Namaskar, এতিয়া বাতৰি হৈতে ষ্টুডিঅত মই প্ৰিয়াঙ্কা তীব্র প্ৰতিক্ৰিয়াৰ মাজত অব্যাহত আছে অসম আৰক্ষী এনকাউণ্টাৰ বোকাগত চুৰাং শিকাৰিলৈ গুলি আৰক্ষীৰ পানবাৰী ৰিজাৰ্ভ ফৰেষ্টত এই ঘটনা সংঘটিত হৈছে আৰক্ষী গুলি তাহত হৈছে গৰ শিকাৰি ভিক খামপুপ মণিপুৰৰ সুৰাসানপুৰৰ পৰা 13 জুলাইত গ্ৰেফটাৰ হৈছিল খামপুপক লুকুৱাই থোৱা মৰণাস্ত উদ্ধাৰ কৰিবলৈ চলোৱা অভিযানৰ সময়তে পলায়নৰ চেষ্টা কৰে আৰক্ষী বন্দুক কাঢ়ি পলোৱাৰ চেষ্টা কৰোঁতে ভৰিত গুলিয়ায় আৰক্ষীয়ে ঘটনাত আহত হয় কনিষ্টবল জুৱেল গগৈ আহত দুইকে জিএনসিএইচত ভর্তি করা হয়েছে নাহরকটিয়া জয়পুরত আরক্ষী গুলিচালনা ভুয়া আলফাক লক্ষ্য করে জয়পুর আরক্ষী গুলিচালনা জয়পুর সারদা টি ফ্যাক্টরি দাবি করেছিল 20 লাখ টাকা ধন নিবলে আহুতে মুখামুখি হয় আরক্ষীর আরক্ষীক দেখি পলায়ন করতে আরক্ষীয়ে করে গুলিচালনা আরক্ষী গুলিত আহত হয়েছে ভুয়া আলফা বাবলু ডেকা বাবলুর ঘর টিংখাং দুই নং কসুলু গাঁত চামগুৰি কাৱৈমাৰ উত্তপ্ত পৰিস্থিতি কাৱৈমাৰ আৰক্ষীৰ শূন্যলৈ গুলিচালনা এই দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় A02R1485 নম্বৰৰ বলেৰ বাহনে বিদ্যুতৰ খুঁটাত খুন্দা মৰাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় পলায়ন কৰিছিল দুৰ্ঘটনাগ্ৰস্ত বলেৰখনৰ চালকে আৰক্ষীক আক্ৰমণৰ চেষ্টা চলোৱা দুষ্ট চক্ৰটোৰ পলায়ন এটা বলেৰ মানে কুণ্ডা খায় কুণ্ডা নিজে চলাই নিজে কুণ্ডা মাৰি ইলেক্ট্ৰিক পোচ ভাঙি পলাই গ'ল ড্ৰাইভাৰ পলাই গৈছে তাৰপিছত ৰাইজে গাড়ী আগুচি দি থৈছে তাতে গেৰাও কৰি থৈছে আমি যোৱাৰ লগে লগে সিহঁতে উগ্ৰ গৈছে হৈ গৈছে তাক আমি কৈছে গাড়ীটো আমি লৈ যাওঁ কোৱাতে আমাক গাড়ী নিদিয়ে ড্ৰাইভাৰ ইয়াতে লাগিব ড্ৰাইভাৰ নিদিয়া যদি গাড়ী ড্ৰাইভাৰ নাহে তেন্তে গাড়ী ভাঙি দিওঁ ইয়াতে তেতিয়া আমি গাড়ী আনিব কৈছিলোঁ সিহঁতে গাড়ীটো লৈ যাওঁ তেতিয়া আমাৰ গাড়ীও সিহঁতে আমাৰ গাড়ীও ভাঙি দিব যদি লৈ গ'লে তেতিয়া আমাৰ গাড়ীও খেলা হেঁচা কৰিছে আৰু সেইটো গাড়ীটো ভাঙা চুৰু কৰিছে তাৰ মানে আমাৰ গাড়ীও আমাৰ গাড়ীও যাব দিয়া নাগৰিছে দি গৈছে আমাক তাৰপিছত আমাকো মাৰিম আমাক মাৰিবলৈ সিহঁতে কেইজনমান লাটি লৈ আহিছে মানে তাৰপিছত মই সৈন্যলৈ গুলি চলাবলৈ হৈছে